এইটো কথা মনত থাকিব মই যদি তোমাৰ লগত থাকি দিওঁ তেতিয়া জানিবা কিবা এটা হৈছে আৰু যি ব্যৱস্থা কৰে তাক কৰক, নহলেতো উপায় নাই না। কি কৈছো বুজি পাইছা নাই? এতিয়া লাজ কৰি লাভ নাই, কাৰণ তুমি বাচিবলৈ হলে মোক কিছুমান সঁচা কথাও ক'ব লাগিব, মই পাৰিবা জানি দিব। আপুনি যদি এইটো কাম কৰি দিব পাৰে তেনেহ'লে এইটোতো ডাঙৰ কথা নহয় না। এখন তোমাক তাত পঠাই দিওঁতে তোমাৰ লগত মই তোমাক চুই চাব পাৰিলোহেঁতেন। সেইটোতো পাৰিলেই হয়, দিলাহেঁতেন নাই নিদিলাহেঁতেন? মই তো আগতে কলো না, মোৰ হাজবেণ্ড যদি বিপদত পৰিছে তাৰ কাৰণে তো কিবা এটা কৰিব লাগিব না। মই সেইদিনাখন তোমাক মৰমতে পঠাই দিছো। মোৰ নাম অজিত গগৈ, মই চাকৰি কৰোঁ। কি হ'ল আপোনালোকৰ কথাটো আগতে ৰ'ব ৰ'ব, কি কথা আছে আপুনি কওকচোন, ৰ'ব ৰ'ব, কি কথা আছে মই বুজি পাইছো, কি আছিলে ৰ'ব, কি আছিলে আপুনি সেইটো কওক, ওলাই নাযাওঁ, কি আছিলে সেইটো কওক, ওলাই যাওঁ ক'ত, মই কিমানৰ লগত কি ব্যৱহাৰ কৰে আপুনি গম নাপায় নেকি, একদম মনে মনে বহি থাকক, মই কৈ দিলোঁ ৰ'ব, মই কি এক মিনিট ৰ'ব, মই এটা কথাটো কৈ আছো, তেওঁলোকৰ গাড়ী এখন মোৰ তাত ধৰা আছে, মই আপোনাক কৈ দিছোঁ, শুনক এতিয়া ৰ'ব, নহয় নহয় আপুনি কিয় আহিছে তেতিয়াহ'লে, শুনক মই গোলাঘাটৰ পৰা আহি আছো, কিয় আহিছে, মই গোলাঘাটৰ পৰা আহি আছো, কোনে, মই চাহ খাবলৈ সোমালো, বুজি পাইছো, এতিয়া কথা হৈছে কি আপোনালোকে যদি কিবা হয় আপুনি দীপলঙা ৰেঞ্জলৈ যাব, গাড়ীখন মোৰ তাত ধৰা আছে, মই পইচা নাই বিচৰা, মই এটকাও নাই লোৱা, ৰ'ব ৰ'ব, এক টকাও লোৱা নাই, ৰ'ব ৰ'ব, এক টকাও মই বাইকত নিমন্ত্ৰণ দিয়া নাই, মই এতিয়া কথা হৈছে কি চাকৰি মোৰ নৰমা আছে তাৰ লগত, মই তেওঁক কৈছো যে ৰ'ব চিনিব, মই ৰ'ব এক মিনিট, মই কি কৈছো তোমাক কথাটো, ৰ'ব ৰ'ব, কি কৈছো তোমাক, ৰ'ব ৰ'ব, মই কি কৈছো তুমি কথা, পইচা 70,000 লৈছে, 70,000 দি ৰাতি আপুনি লগত আছিলে, আপুনি তাক লবলৈ কৈছিলে, আপোনাৰ লগত লৈছে এইটো আমি নাজানো নহয়, পইচা কোনে লৈছে সেইটো সোধক, আমুক আই পইচাৰ লগত ভোখা নহয়, পইচা কোনে লৈছে তেওঁ সোধক, মই বাইকত নাই দিয়া, ৰ'ব ৰ'ব, মই চাহ খাইছো, তেওঁ আহি পেলাই মোৰ ওচৰতে বহিলে, মই বিবাহিত, সেইটো অসম্ভৱ, কাৰণ মোৰ চাকৰিয়াল, ৰ'ব চাকৰি, মোৰ চাকৰিয়াল নমা আছে, ডেজিগনেশ্যনটো মই পাছত কম, এটা কথা ৰ'বা, এটা কথা হৈছে কি তুমি, মই তোমালোকৰ গাড়ীখন দুইখন গাড়ী ধৰা আছে মোৰ হাততে, নাই নাই মই ৰাতি শুবলৈ, ৰ'ব ব্লক নহয় এক মিনিট, কি ক'বলৈ আছে হোটেল ফেলৰ হেৰিলে আহক, বাহিৰলৈ আহক, কিন্তু ফুৰা হওক কৈছে মই একো বেয়া কথা কোৱা নাই, কৈছে সব ৰেকৰ্ডিং আছে, আপুনি শুনক 70,000 টকা লৈছে, ৰ'ব ৰ'ব, গাড়ী কোনে দিয়া নাই, 70,000 টকা কোনে লৈছে তাক আপুনি লৈছে, বাইক গট মই নাই, আপুনি লৈছে দাদা, আপুনি তাক কষ্ট মানুহ লৈছে কোনে, আপুনি লোৱা নাযায় লৈছে কোনে, সেইটো কওক, তেওঁলোকে তাত দিছিলে সেইটো সোধক, কাক কাক দিছিলে ক'ব নোৱাৰে, তেওঁলোকে আপোনাক দিছে বুলি কৈছে, আপোনাৰ ছোৱালী নিচিনা দুই ৰাতি কিয় থাকিব লাগে আপোনাৰ লগত, গাড়ীখন আছে এটা ছোৱালী মানুহ থকাৰ লেঞ্জাৰৰ লগত দুই ৰাতি থকাৰ পিছত
Gulaghat. Gaon ki? Gaon nahi, town ni.